সকলোকে গৌৰৱ কৰাই মোৰ ভাল লাগিছে, মোৰ বহুত ভাল লাগিছে। আৰু মই ইমানখিনি এক্সপেক্ট কৰা নাছিলোঁ, মই ভবা নাছিলোঁ যে মই কৰিব পাৰিম, কিন্তু কৰি ভাল লাগিছে। আৰু যি নহওক মই এটাই ক'ব বিচাৰোঁ কি চবে যদি মোক এটা ইনস্পিৰেশ্যন হিচাপে লয় তেনেহ'লে মোৰ সদায় এইটো কথা ভাল লাগি থাকিব। আৰু এতিয়া মই এইটো ৰিজাল্ট কৰিছোঁ কাৰণে আগলৈ মোৰ পঢ়িবলৈ এটা বেছি চেলেঞ্জ বাঢ়িব যে মই এইটো ৰিজাল্ট কৰি যদি বেয়া হৈ যাওঁ তেতিয়া বেয়া লাগিব। মোৰ যেতিয়াই মন যায় মই তেতিয়াই পঢ়োঁ আৰু ৰাতি দেৰিলৈকে পঢ়োঁ, ৰাতি বা সোনকালে পঢ়োঁ সেই বুলি কথা নাই, কেতিয়াবা ৰাতি দেৰিলৈকে পঢ়োঁ, কেতিয়াবা সোনকালে হৈ যাওঁ, ৰাতিপুৱা উঠোঁ, মোৰ যেতিয়াই মন যায় মই তেতিয়াই পঢ়োঁ। মোৰ শিক্ষাগুৰুসকল মই এইটোৱে ক'ব বিচাৰোঁ কি বেষ্ট টিচাৰ পাইছোঁ মই, অকল শিক্ষাৰ লগতে নহয় মোক শিক্ষাগুৰুসকলে বহুত মৰম কৰে। আৰু মই সৰু পৰাই ইয়াতে পঢ়া আৰু নাৰ্চাৰী পৰাই মই ইয়াতে পঢ়িছোঁ আৰু চবেই মোক বহুত মৰম কৰে। মই যিকোনো অসুবিধা পালে চবেই মোক সেইটো পূৰণ কৰিব চেষ্টা কৰে আৰু মই বহুত ভাল পাইছোঁ কি মই শিক্ষাগুৰুৱে আজি মোক লৈ পেলাই বহুত ভাল পাব বুলি। সকলোকে গৌৰৱ কৰাই মোৰ ভাল লাগিছে, মোৰ বহুত ভাল লাগিছে। আৰু মই ইমানখিনি এক্সপেক্ট কৰা নাছিলোঁ, মই ভবা নাছিলোঁ যে মই কৰিব পাৰিম, কিন্তু কৰি ভাল লাগিছে। আৰু যি নহওক মই এটাই ক'ব বিচাৰোঁ কি চবে যদি মোক এটা ইনস্পিৰেশ্যন হিচাপে লয় তেনেহ'লে মোৰ সদায় এইটো কথা ভাল লাগি থাকিব। আৰু এতিয়া মই এইটো ৰিজাল্ট কৰিছোঁ কাৰণে আগলৈ মোৰ পঢ়িবলৈ এটা বেছি চেলেঞ্জ বাঢ়িব যে মই এইটো ৰিজাল্ট কৰি যদি বেয়া হৈ যাওঁ তেতিয়া বেয়া লাগিব। মোক যেতিয়াই মন যায় মই তেতিয়াই পঢ়োঁ আৰু ৰাতি দেৰিলৈকে পঢ়োঁ, ৰাতি বা সোনকালে পঢ়োঁ সেই বুলি কথা নাই, কেতিয়াবা ৰাতি দেৰিলৈকে পঢ়োঁ, কেতিয়াবা সোনকালে হৈ যাওঁ, ৰাতিপুৱা উঠোঁ, মোৰ যেতিয়াই মন যায় মই তেতিয়াই পঢ়োঁ। মোৰ শিক্ষাগুৰুসকল মই এইটোৱে ক'ব বিচাৰোঁ কি বেষ্ট টিচাৰ পাইছোঁ মই, অকল শিক্ষাৰ লগতে নহয় মোক শিক্ষাগুৰুসকলে বহুত মৰম কৰে। আৰু মই সৰু পৰাই ইয়াতে পঢ়া আৰু নাৰ্চাৰী পৰাই মই ইয়াতে পঢ়িছোঁ আৰু চবেই মোক বহুত মৰম কৰে। মই যিকোনো অসুবিধা পালে চবেই মোক সেইটো পূৰণ কৰিব চেষ্টা কৰে আৰু মই বহুত ভাল পাইছোঁ কি মই শিক্ষাগুৰুৱে আজি মোক লৈ পেলাই বহুত ভাল পাব বুলি। হ্যাঁ।